শৈশৱত পঢ়া সেই প্ৰাৰ্থনা আপোনাৰ মনত আছেনে? তুমি চিত্তবৃত্তি মূৰ প্ৰবৰ্তক নাৰায়ণ, তুমি নাথ মই নাথ মন্ত। ঈশ্বৰ বিশ্বাসে মানুহৰ চিত্তবৃত্তিক নিয়ন্ত্ৰণ কৰে। চিত্তবৃত্তি নিয়ন্ত্ৰণ নহ'লে মানৱ সত্তা সাৰ্বজনীন হ'ব নোৱাৰে। এইবোৰ কাৰণতেই শিশুৱে প্ৰাৰ্থনা কৰাৰ প্ৰয়োজন আছে। প্ৰাৰ্থনা এক বিস্ময়কৰ শক্তি, আৰু ইয়াৰ জৰিয়তে মানুহে সুস্বাস্থ্য, আৰোগ্য লাভ আৰু অফুৰন্ত মানসিক শক্তি লাভ কৰিব পাৰে। প্ৰাৰ্থনাৰ সময়ত মানুহৰ হৃদযন্ত্ৰৰ পৰিচালনা, ৰক্তচাপ নিয়মিতভাৱে চলাচল হয়, মগজুৰ সুস্থিৰতা আহে, শান্তভাৱে মনক নিয়ন্ত্ৰণ কৰিব পাৰে প্ৰাৰ্থনাই। ফলস্বৰূপে ব্যক্তিৰ স্বভাৱ, চৰিত্ৰ আৰু আচৰণৰ ওপৰত প্ৰাৰ্থনাৰ প্ৰভাৱ সুদূৰ প্ৰসাৰী, আৰু সেইবাবে বিদ্যালয়সমূহত দিনটোৰ কাৰ্যক্ৰমণিকা আৰম্ভ হোৱাৰ পূৰ্বেই প্ৰাৰ্থনা কৰা হয়। এই কাৰ্যই ছাত্ৰ ছাত্ৰীৰ মন বিনম্ৰ, ধীৰ স্থিৰ কৰাৰ সমান্তৰালকৈ 10 বা 15 মিনিট চকু মুদি, অৰ্থাৎ বাহ্যিকতাৰ পৰা দৃষ্টি আঁতৰাই ভক্তিভাৱেৰে একান্ত মনে সৃষ্টিকৰ্তাৰ লগত একাত্ম হৈ সুমতি আৰু সুজ্ঞান পাবলৈ কৰা আকুল আহ্বানে আধ্যাত্মিকভাৱে সবল কৰাৰ লগতে ধৈৰ্যগুণ বৃদ্ধি কৰে শিক্ষাৰ্থীসকলৰ। প্ৰাৰ্থনা মানৱ সম্প্ৰদায়গত এটি প্ৰক্ৰিয়া য'ত ধৰ্ম আৰু আধ্যাত্মিক বিশ্বাসসমূহ সম্পন্ন হয়। প্ৰাৰ্থনাৰ মাজেদি মানুহে ভগৱানৰ সৈতে সম্পৰ্ক স্থাপন কৰে, অথবা সম্পৰ্ক স্থাপন কৰাৰ দৰে এক অনুভূতি লাভ কৰে। প্ৰাৰ্থনা কৰাৰ জৰিয়তে একো একোগৰাকী ব্যক্তিয়ে অভিজ্ঞতা, শান্তি, শক্তি আৰু সহানুভূতি লাভ কৰে। প্ৰাৰ্থনা মানে অসম্ভৱক সম্ভৱ কৰি লোৱাৰ এক চেষ্টা নহয়, বৰঞ্চ মানৱীয় সম্পৰ্কসমূহৰ পৰা পৰম জ্ঞান লাভৰ এক নিৰলস প্ৰয়াস। প্ৰাৰ্থনা আমি কৰা উচিত আমাৰ অভিজ্ঞতা আৰু কামনা স্বীকাৰ কৰি, আমাৰ আশা আৰু বিশ্বাসক প্ৰকাশ কৰিবলৈ। প্ৰাৰ্থনাৰ জৰিয়তে সমস্যাৰ সমাধান, অশান্তিজনক পৰিৱেশৰ মাজত শান্তি, মুখমণ্ডলৰ উজ্জ্বলতা আৰু অজ্ঞানীয়ে জ্ঞান লাভ কৰিব পাৰে। মনত ৰাখিব, প্ৰাৰ্থনাৰ ফল বা প্ৰাৰ্থনাৰ জৰিয়তে যিকোনো নিৰ্দিষ্ট ফল নিশ্চিত নহয় যদিও, প্ৰাৰ্থনাই মানুহক শক্তিশালী কৰে। প্ৰাৰ্থনাই মানুহক আদৰ্শ আৰু সংস্কাৰ দিয়ে। প্ৰাৰ্থনাই দিয়ে এক তীব্ৰ মানসিক শক্তি, যি শক্তিৰ জৰিয়তে আপুনি জীৱনত আগুৱান হ'ব পাৰে। আপুনি প্ৰাৰ্থনা কৰি ফলাফল পাবলৈ হ'লে নিজস্ব প্ৰয়াস ৰাখিব লাগিব, আৰু আপুনি সকলো প্ৰকাৰৰ হিংসা আৰু অপকৰ্মৰ পৰা নিজকে মুক্ত কৰিব পাৰিব লাগিব। ভগৱানৰ প্ৰতি আপোনাৰ বিশ্বাস আৰু আশা সম্পূৰ্ণ হ'বলৈ হ'লে আপুনি ভক্তিভাৱে প্ৰাৰ্থনা কৰি যি সুখানুভূতি লাভ কৰিব, যি শক্তি লাভ কৰিব, সেই শক্তিৰেই আপুনি জীৱন বাটতো আগুৱান হ'ব পাৰিব। ভগৱান অলপতে সন্তুষ্ট হয়। ভগৱান শ্ৰীকৃষ্ণয়ো সেই কথা শ্ৰীমদ ভগৱদ গীতাত কৈ গৈছে। ভগৱান শ্ৰীকৃষ্ণই স্বয়ং শ্ৰীমদ ভগৱদ গীতাৰ 4:11 শ্লোকত আৰু কৈছে, ইয়ে যথামং প্ৰপদয়ন্তে তাংস্তথৈব ভেজমহম, মম বৰ্তানুবৰ্তন্তে মনুষ্যাঃ পাৰ্থ সৰ্বশঃ। অৰ্থাৎ যিয়ে যেনেকৈ মোৰ প্ৰতি আত্মসমৰ্পণ কৰে, মই তেনেকৈয়ে তেওঁলোকক পুৰস্কৃত কৰোঁ, সিমানেই সহযোগ দিওঁ, সাধকৰ শ্ৰদ্ধাই কৃপা হৈ তেওঁ পায়। হে পাৰ্থ, এই ৰহস্যক জানি জ্ঞানীজনে সম্পূৰ্ণভাৱে মোৰ পথ অনুসৰণ কৰে। যেনেদৰে মই চলোঁ, যি মোৰ প্ৰিয় তেনেকৈ আচৰণ কৰে, যেনেকৈ মই কৰাব বিচাৰোঁ তেনেকৈয়ে কৰে। গতিকে আপুনি কেৱল প্ৰাপ্তিৰ প্ৰত্যাশাৰে কৃষ্ণ নাম জপৰ কোনো সুফল নাপাব। আপুনি কি কৰিব? ভগৱানৰ ওপৰত বিশ্বাস ৰাখিব লাগে। যাৰ বিশ্বাস ঈশ্বৰৰ ওপৰত হেৰাই যায়, তেওঁ ঈশ্বৰৰ কৃপাৰ পৰা বঞ্চিত হোৱাটো একো ডাঙৰ কথা নহয়। দ্বিতীয় কথাটো, সদায় ভগৱানৰ চৰণত শৰণ লৈ থাকিব লাগে। সৃষ্টিকৰ্তা, পালনকৰ্তা, বিনাশকৰ্তা, সৃজনকৰ্তা, সকলোখিনি ভগৱানেই, আৰু সেইজন ভগৱানৰ ওচৰত আমি নিজকে সমৰ্পণ কৰা উচিত, কাৰণ ঈশ্বৰে আমাক সদায় ৰক্ষা কৰিছে, ঈশ্বৰে আমাক উশাহ ল'বলৈ দিছে। আমি যদি সদায়ে ভগৱানৰ শ্ৰীচৰণত নিজকে সমৰ্পণ কৰোঁ, তেতিয়া ভগৱানে আমাক সকলো বিপদ, সকলো জটিল পৰিস্থিতিতেই ৰক্ষা কৰিব। আৰু যদি যেতিয়াই আপোনাৰ ভাল সময় চলে, যেতিয়াই আমাৰ ভাল দিন চলে, তেতিয়া যদি ভগৱানক পাহৰি পেলাওঁ, তেতিয়াও কিছু জটিলতা। বহুতেই ধনাঢ্য হৈ আধুনিকতাৰ ধামখুমীয়াত পৰি ঈশ্বৰক স্মৰণ কৰিবলৈ পাহৰি যায়। আপুনি যদি ভগৱানক অন্তৰৰ নিভৃত কোণৰ পৰাই বিশ্বাস কৰে, তেন্তে সকলো সময়তে ভগৱানক স্মৰণ কৰিব।
দিনটোৰ কোনোবা নহয় কোনোবাটো মুহূৰ্তত অন্ততঃ এক মিনিট হ'লেও ঈশ্বৰক স্মৰণ কৰাৰ অভ্যাস গঢ়ি তুলিব। এটা কথা মনত ৰাখিব, যেতিয়া ভগৱানৰ ওপৰত আপোনাৰ অগাধ বিশ্বাস, যিজন ভগৱানক আপুনি সৰ্বদা বিশ্বাস ৰাখি প্ৰতি খোজতেই ভগৱানৰ নাম লৈ আগবাঢ়ে, সেইজন ভগৱানে আপোনাক সহায় কৰিবই। ঈশ্বৰৰ প্ৰিয় পাত্ৰ হ'বলৈ, ঈশ্বৰৰ কৃপাদৃষ্টি লাভ কৰিবলৈ আপুনি ভগৱানৰ ওচৰত বহু কিবা কিবিৰে শৰাই নৈবদ্য আগবঢ়োৱাৰো প্ৰয়োজন নাই। মনত যদি ভক্তি থাকে আৰু ঈশ্বৰে তেতিয়া আপোনাক নিজৰ ভক্তৰূপেই পালন কৰিব, আৰু যিকোনো ডাঙৰ আৰু জটিল পৰিস্থিতিতো সেই বিপদ ওফৰাই আপুনি অনায়াসে আগবাঢ়ি যাব পাৰিব। স্বয়ং কৈছে, নিস্বার্থভাবে যি মোক সেৱা কৰিব তেওঁক মই প্ৰতি মুহূৰ্ততেই সহায় কৰোঁ। আৰু আমি অলপ স্বার্থপৰ, সেইবাবে ক'ৰবাত কোনোবাখিনিত ভগৱানে আমাক সহায় নকৰে। আমি ভগৱানক প্ৰাৰ্থনা কৰিবই নাজানো, আমি কেৱল ফলৰ আশাত ভগৱানক প্ৰাৰ্থনা কৰোঁ। আৰু তাতোকৈ ডাঙৰ কথা, ফলৰ আশা কৰি যেতিয়া ভগৱানক প্ৰাৰ্থনা কৰিব তেতিয়া সেই ফল আপুনি লাভ নকৰে। ভগৱানৰ ওচৰত যেতিয়া প্ৰাৰ্থনা কৰি আপুনি নিজৰ স্বাৰ্থখিনি প্ৰকাশ কৰিব তেতিয়া ভগৱানক সেৱা ঠিকেই কৰে, কিন্তু সেই সেৱাত আশা লুকাই থাকে আৰু তেতিয়া সেই আশা পূৰণ নহয়। আচলতে আপুনি যদি ভাবে ভগৱানক কিবা এটা দান দিলে ভগৱানে আপোনাৰ ভাল কৰিব, সেয়াও এক প্ৰকাৰ স্বাৰ্থ হয়, সেয়াও গুপুতে মনত পুহি ৰখা এক বাসনা। গতিকে প্ৰতিটো মুহূৰ্ততেই আমি দানৰ বিনিময়ত কিবা নহয় কিবা এটা প্ৰতিদান যদি বিচাৰোঁ, তেন্তে সেই পূজাপাঠ, সেই কৰ্ম, সেই প্ৰাৰ্থনাও সকাম কৰ্মই। যদি আপুনি প্ৰাৰ্থনাৰ সময়ত সৰ্বান্তকৰণেৰে ভগৱানৰ ওচৰত নিজকে সমৰ্পণ কৰিছে, ভগৱানে যি দিছে তাকেই গ্ৰহণ কৰা বুলি ভাবিছে, ঈশ্বৰৰ ইচ্ছাক আপুনি স্বাগতম জনাইছে, তেনেহ'লে ভগৱানে সুখে দুখে আপোনাক সহায় কৰিব। আপুনি প্ৰাৰ্থনা কৰি ফলাফল পাবলৈ হ'লে নিজস্ব প্ৰয়াস ৰাখিব লাগিব, আৰু আপুনি সকলো প্ৰকাৰৰ হিংসা আৰু অপকৰ্মৰ পৰা নিজকে মুক্ত কৰিব পাৰিব লাগিব। ভগৱানৰ প্ৰতি আপোনাৰ বিশ্বাস আৰু আশা সম্পূৰ্ণ হ'বলৈ হ'লে আপুনি ভক্তিভাৱে প্ৰাৰ্থনা কৰি যি সুখানুভূতি লাভ কৰিব, যি শক্তি লাভ কৰিব, সেই শক্তিৰেই আপুনি জীৱন বাটতো আগুৱান হ'ব পাৰিব। ভগৱান অলপতে সন্তুষ্ট হয়। ভগৱান শ্ৰীকৃষ্ণয়ো সেই কথা শ্ৰীমদ ভগৱত গীতাত কৈ গৈছে, প্ৰাৰ্থনাৰ শক্তি অপৰিসীম, ইয়াক অনুভৱ কৰক। আৰু পুৱা গধূলি যিভাৱে আপুনি যি বিশ্বাসেৰেই প্ৰাৰ্থনা কৰি আহিছে, প্ৰাৰ্থনা কৰি যাওক। ভালে থাকিব, কুশলে থাকিব। ওম কৃষ্ণায় বাসুদেৱায় নমঃ।